Hi guys, welcome back to my channel. আৰু এতিয়া মই আছো কনেছগুৰি নিউলি কনষ্ট্ৰাক্টেড ফুড অভাৰ ব্ৰিজত আৰু আজি মই আপোনালোকক দেখুৱাব গৈ আছো এনেকুৱা এখন হোটেল য'ত আপোনালোকে একেবাৰে ঘৰুৱা খাদ্য পাব একেবাৰে কম দামত য'ত হৈছে আপোনালোকৰ গাহৰি ভাত মাত্ৰ 100 টকা বলক তেনেহ'লে গাহৰি ভাত খাবলৈ যাওঁ এতিয়া আমি আহি পাই গ'লোঁ খ্ৰীষ্টান বস্তি আমি গৈ আছোঁ জি এছ ৰোডেৰে আহক আপোনালোকক জি এছ ৰোডৰ কিছুমান ঠাই আমি চিনাকি কৰাই দিওঁ আমি এতিয়া পালোঁ এ বি চি পইণ্ট অৰ্থাৎ এ বি চি আমি এ বি চিৰ পিছত পাম ভঙাঘৰ আৰু এয়া হৈছে আপোনাৰ এ বি চি ট্ৰেফিক পইণ্ট আৰু ইয়াৰ ট্ৰেফিক পইণ্টৰ ৰাইট ছাইডে আপোনালোকে পাব ৰাজীৱ ভৱন এতিয়া আমি আহি পাই গ'লোঁ ভঙাঘৰ আৰু এয়া হৈছে ভঙাঘৰ অভাৰব্ৰিজ অভাৰব্ৰিজৰ লেফ্ট ছাইডে গুচি গ'লে আপোনালোকে পাব জি এম চি এইচ অৰ্থাৎ গুৱাহাটী মেডিকেল কলেজ এণ্ড হস্পিটেল আৰু এয়া অভাৰব্ৰিজ শেষ হৈছে ভঙাঘৰৰ পিছত আমি পাম বৰা ছাৰ্ভিচ বৰা ছাৰ্ভিচৰ পিছত পাম আমি লাচিত নগৰ অৰ্থাৎ আমাৰ ডেষ্টিনেশ্যন য'ত মই আপোনালোকক দেখাব গৈ আছোঁ গুৱাহাটীৰ ভিতৰত সকলোতকৈ কম দামত গাহৰি ভাত আৰু ইয়াত বৰা ছাৰ্ভিচৰ পিছত এতিয়া আমি আহি পাই গ'লোঁ লাচিত নগৰ পিছত আমি যাব লাগিব কছাৰী বস্তিলৈ আৰু কছাৰী বস্তি যোৱা ৰাস্তাটো হৈছে আমাৰ কে এফ চি লাচিত নগৰৰ কাষৰ ৰাস্তাটো দি আমি 50 মিটাৰমান গ'লে আমি পাম কছাৰী বস্তি ফেমাছ হৈছে স্পেচিয়েলি গাহৰিৰ কাৰণে আপোনালোক যদি কেতিয়াবা ফ্ৰেছ কেঁচা গাহৰি লাগে তেতিয়াহ'লে আপোনালোকে কছাৰী বস্তি আহিব ৰাতিপুৱা আহিব ইয়াতে মানে বহুত দোকান আছে গাহৰি দোকান বৰিয়া আছে বৰিয়া আপোনালোকে গাহৰি পাব আৰু চাওক আমি ইতিমধ্যে আহি পাই গ'লোঁ বাইদেউৰ হোটেলখন পাই গ'লোঁ আৰু ইয়াতে চাওক আপোনালোকে চাব পাৰে যে ইয়াত বাইকে বাইক কাষ্টমাৰ চাওক বুলেটৰ পৰা আদি কৰি কে টি এম কি বাইক নাই ইয়াত মানে মানুহ চাওক মানে বাইক আছে মানে মানুহ চাওক কিমান মানুহ আহিছে ইয়াতে ইয়াত মানে মানুহ ভাত খাবৰ কাৰণে অকল কম দাম বুলিয়ে নাহে কাৰণ ইয়াৰ খানাটো হৈছে এটা একদম ঘৰুৱা খানা যিটো আমি ঘৰৰ মা হাতৰ খানা বুলি ক'ব পাৰি আৰু ধুনীয়া খানা কম দাম তাতে আৰু গাহৰি আৰু কি লাগে আহিব কেতিয়াবা আপোনালোকেও গাহৰি ভাত এসাঁজ খাই যাবহি মাত্ৰ 100 টকাত আৰু যদি খাই ভাল লাগে মোৰ ভিডিঅ'টো লাইক কৰিব নাপাহৰিব একদম ছাবস্ক্ৰাইব কৰিবটো একদমেই নাপাহৰিব আৰু মই আশা কৰোঁ আপোনালোকে নিজৰ লোকেল বিজনেছক ছাপৰ্ট কৰক আৰু নিজৰ অসমীয়া মানুহখিনিক ছাপৰ্ট কৰক ধন্যবাদ